ডিগবৈ ৰিজাৰ্ভত যিখিনি হাতী আছে এই জেগাতে পানী খাবলৈ আহে। আপোনালোকে আছে এইবিলাক অসমৰ ৰাজ্যিক গছ চলং গছ আছে সেইবিলাক চব। হেল্ল' গাইছ, আজি আহিছোঁ আমি ডিগবৈ ৰিজাৰ্ভত আহিছোঁ। ৰিজাৰ্ভৰ চৰাইপুং অঞ্চলটোলৈ আহিছোঁ। এইটো হাবি মাছো আজি ইয়ালৈ। তো আপোনালোকে চাই থাককচোন, দেখাইছোঁ আজি চৰাইপুঙত বেলেগতকৈ অলপ বেলেগ বস্তু এটা আছে ইয়াত, তো সেইটোকে দেখাবলৈ আহিছোঁ। এই যিটো সুঁতি দেখিছে, পানীৰ সুঁতিটো, এই সুঁতিটোতে মানে এনেকুৱা আৰু সুঁতি আছে বহুত। এই সুঁতিটো মানে হাতী আহে, নিমখীয়া পানী খাবলৈ আহে। এই সুঁতিটোৰ পানীবিলাক এনেকুৱা নিমখীয়া হয়। বহুত হাতী আহে ইয়াত পানী খাবলৈ আহে। ইয়াৰ পিছতে আমি চিধা পাহাৰৰ ওপৰলৈ উঠি গৈছোঁ। পাহাৰৰ ওপৰত উঠি গৈ এটা মজা বস্তু দেখাবলৈ গৈ আছোঁ আপোনালোকক। কি মজা বস্তু সেইটো চাওক এবাৰ, মানে সেইটো আপুনিও চখ হৈ যাব মানে বস্তুটো দেখি। তো চাওক ভিডিঅ'টো। আমি পাহাৰৰ ওপৰত উঠি হাবি মাজে মাজে গৈছোঁ আৰু অলপ গ'লে মানে জেগাটো পামগৈ। সেইটো জেগা এইটো চৰাইপুং ৰেঞ্জে পৰে, ডিগবৈ দিহিং পাটকাই নেশ্যনেল পাৰ্কৰ চৰাইপুং ৰেঞ্জ। তো হেল্ল', আমি এতিয়া ঝৰ্ণা চাবলৈ যাম এতিয়া। তো আমি বহুত এক্সাইটেড হৈ আছোঁ, গোটেইবিলাক আছে, আমাৰ গোটেই টিমটো আছে। তো আমি এতিয়া ঝৰ্ণা চাবলৈ যাম। হাতীয়ে আচলতে ডিগবৈ ৰিজাৰ্ভৰ মাজত ক'ত পানী খায়, আমি সেই জেগাটো আজি চাবলৈ আহিছোঁ। তো হাবিৰ মাজে মাজে আমি গৈ আছোঁ, আপোনালোককো দেখাই যাম। আপোনালোকে ধুনীয়াকৈ চাই থাকক। আজি বেলেগতকৈ অলপ বেলেগ হ'ব লাগিব, তো আহি থাকক। পূৰা ঘন হাবি দেখিছে আপোনালোকে, এখন পূৰা ঘন হাবি হয়, ডাঠ অৰণ্য হয়। সেইকাৰণে ইয়াক ৰেইনফৰেষ্ট বুলি কৈছিলে, সেউজীয়া উদ্ভিদ, আৰু এতিয়া দিহিং পাটকাই নেশ্যনেল পাৰ্ক হিচাপে জনা যায়। আমি এতিয়া পাহাৰৰ ওপৰলৈ গৈ আছোঁ। পাহাৰৰ ওপৰলৈ উঠোঁতে অলপ গ্ৰীপটো পাবলৈ দিগদাৰ হৈ যায়, কিন্তু হ'লেও ভালেই লাগিছে গৈ। আমি এই পাহাৰটো ইটো পাৰে গৈ, মানে পাহাৰটো পাৰ হৈহে আমি যিটো জেগালৈ গৈছোঁ সেই ঝৰ্ণাটো পামগৈ। আপোনালোকে চাই থাকক। আহি আছোঁ ওপৰলৈ আহি আছোঁ। বহুত ওপৰলৈ আহি গ'লোঁ। মজা জেগা দেই, মজা জেগা। এই ভিডিঅ'টো চাই অনুমান কৰিব পাৰিব সেইকেইখন বাইককেইখন চাওক, আমি কিমান ওপৰত উঠি আছোঁ, বাইককেইখন কিমান তলত আছে। তো চাওক, গৈ আছোঁ পৰিৱেশ। ৱাও, সেউজীয়া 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 সেউজীয়া, চবফালে সেউজীয়া। ৰিজাৰ্ভৰ মাজত আহিছোঁ, আজি প্ৰথমবাৰ আহিছোঁ এনেকৈ। বিৰাট কুল প্লেচ, বিৰাট ঠাণ্ডা জেগা হয়, ইমানেই মানে মন প্ৰাণ জুৰি যোৱা জেগা হয়। বহুত ভাল লাগিছে। মানে আপোনালোকে যদি কেতিয়াবা ঘৰত এনেই যদি থাকে বা মনটো বেয়া লাগে, তেতিয়া এনেকুৱা জেগাবিলাক মানুহৰ খুবেই প্ৰয়োজন হয়। তো অকলে থাকিলে এনেকুৱা জেগাবিলাকত কিবা এটা ভাল লাগি যায় মানুহৰ। আমি এতিয়া তললৈ গৈ আছোঁ, আপোনালোকক দেখাবলৈ যত্ন কৰি আছোঁ। তো চাব, আমাৰ তলত এইখিনি গৈ আছে তলত, এইখিনি তলত গৈ আছে। ইয়াত এটা মজা কৰে, কৰে ইয়াত, সেইটো কাৰণে ভাল লাগে। মজা আছে ইয়াত, ইকোটো ভাল কৰে ইয়াত। তো আপোনালোকক দেখাবলৈ যত্ন কৰি আছোঁ। এই গছবিলাকৰ গঠনটো চাওক, কি ধুনীয়া, শাৰী শাৰী, মানে ইজোপাতকৈ সিজোপা ওখ। তললৈ যাবলৈ হ'লে কিমান কষ্ট তললৈ যাব লাগিব। ইয়াত ফুট গ্ৰীপটো ৰখাবলৈ হ'লে বহুত দিগদাৰ। থিয় ৰাস্তা, একদম থিয় হয়। বহুত ওখ ওখ গছ আছে ইয়াত, হলং গছ আছে। এইবিলাক অসমৰ ৰাজ্যিক গছ হলং গছ আছে, সেইবিলাক চব হলং গছ হয়, ওখ ওখখিনি। তো আজি আমি অসমৰ ৰাজ্যিক গছজোপা দেখুৱাম কেনেকুৱা হয়, প্লাছ আমি বেলেগ বেলেগ কিবা নতুন নতুন বস্তু চাব লাগিব তললৈ গৈ গৈ। এইটো পানী পৰি আছে ইয়াত, নিজৰা নিচিনা এটা আছে নেকি, কুলু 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 চাউণ্ড এটা কৰি আছে। ইমান তললৈ যাব লাগিব, এনেকৈ যাব লাগিব, তললৈ গৈ থাকিব লাগিব। মজা লাগিছে এইটো, এনেকুৱা অন্ধকাৰ মাজত আহি গৈছোঁ আমি।
গছ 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 চবফালে গছ গছ মজা লাগিছে। তো ঠাণ্ডা প্লেচত ঠাণ্ডাকৈ কথাবিলাক কৈ ভাল লাগে, সেইটো কাৰণে আমি এনেকৈ আহি আছোঁ। এইবিলাক শিল গোটেই ইয়াত পানী পৰি আছে কুলু কুলুকৈ, সৰুকৈ নিজৰা এটা আছে ইয়াত, মজা লাগিছে। নিজৰা আছে, ফুট গ্ৰিপটো এনেকৈ ল'ব লাগিব, ইয়াত এনেকৈ ল'ব লাগিব, গ্ৰিপটো এনেকৈ ল'ব লাগিব, এনেকৈ আহিব লাগিব, এনেকৈ ল'ব লাগিব। চবফালে সেউজীয়া সেউজীয়া কাৰণে পানীখিনিও একদম ওপৰৰ পৰা চালে সেউজীয়া সেউজীয়া দেখে, গছখিনিৰ কাৰণে মানে ধুনীয়া লাগে জেগাডোখৰ। পানী পৰি আছে একদম চেঁচা চেঁচা পানী, মজা মজা পানী পৰি আছে, মুখ চুখ ধুব পৰা হ'ব। আহি আছোঁ আমি ফাইনেলি আমি জেগাটো পাই গৈছোঁ আহি তো ভাল লাগিছে। এইটো ঝৰ্ণাটো গোটেই টিমটো আমি ইয়াত আছোঁ আজি, আমাৰ টিমটো আছোঁ। তো আজি বস্তু বিচাৰিছোঁ প্লাছ জেগাডোখৰ চাবলৈ আহিছিলোঁ। বহুত কুল প্লেচ হয়, বহুত চাইলেণ্ট প্লেচ হয়। ইউটিউবত দিবলৈ বনাই আছোঁ। ভাল লাগিছে আজি ভেলেণ্টাইন ডে মানিবলৈ ইয়াত। আজি আমি ইয়াত ভেলেণ্টাইন ডে মানিব আহিছোঁ গোটেইখিনিয়ে। যদি আহে ন আপোনালোকে মুখ চুখ ধুব বুলি ক'লে পাৰিব। মাছ বৰ ধুনীয়া ধুনীয়া মাছ আছে, ফ্ৰেছ ৱাটাৰ। ইয়াতে আপোনালোকে কৈছিলোঁ যে হাতী পানী খাবলৈ আহে বুলি কৈছিলোঁ। হাতীখিনিয়ে মানে ডিগবৈ ৰিজাৰ্ভত যিখিনি হাতী আছে এই জেগাতে পানী খাবলৈ আহে। আপোনালোকে যদি মানে পানী খোৱা চাওঁ বুলি কয় এই ওপৰফালৰ পৰা চাবলৈ পাৰিব। আজি আমি নাই পোৱা, একচুৱেলি আমি হাতী চাওঁ বুলি হোৱা নাই, আমি জেগাডোখৰ চাওঁ বুলি আহিছোঁ। হাতীখিনি আমি প্ৰায় দেখিয়ে থাকোঁ, জেগাডোখৰ চাওঁ বুলি আহিছিলোঁ। বহুত ধুনীয়া জেগা হয়, আপোনালোকে দেখিলে আপোনালোকে আহিব। ঘূৰি আহিলোঁ এতিয়া, একদম পাহাৰৰ ওপৰলৈ উঠি গৈ আছোঁ, বহুত ওপৰলৈ নামিছিলোঁ যিমানখিনি আকৌ উঠিব লাগিব সিমানখিনি। তো ভাল লাগিলে আজি বহুত দিনৰ মূৰত এনেকৈ পাহাৰৰ মাজত আহি ঠাণ্ডা মুণ্ডা জেগা এডোখৰত গৰম গৰম পৰিৱেশৰ পৰা আঁতৰি আহিলোঁ। তো নিজকে এখন্তেকৰ কাৰণে পাহাৰৰ মাজত ঠাণ্ডা জেগাত আহি প্ৰকৃতিৰ মাজত আমি পূৰা বিলীন হৈ গৈছিলোঁ এক মুহূৰ্তৰ কাৰণে। যান্ত্ৰিক পৃথিৱীখনৰ পৰা আঁতৰি আহি তো বহুত ভাল লাগিলে। আৰু এটা পইণ্টত যাম এতিয়া, আকৌ বেলেগ এটা স্পটত যাম। তো সেইটো স্পট দেখাম কি আছে তাত, কি আছে কেনেকৈ আছে হাবিখনৰ মাজত, ইমান ডাঙৰ ঘন অৰণ্যখনৰ মাজত, যিখনক এতিয়া দিহিং পাটকাই নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰিলে অসম চৰকাৰে। তো আমি সেইখনৰ মাজতে আছোঁ। আগতে ডিগবৈ ৰিজাৰ্ভ বুলি কৈছিলে, এতিয়া তেনেকৈ মানে ৰিজাৰ্ভ নকৰি দিহিং পাটকাই নেশ্যনেল পাৰ্ক বুলি ক'লে মানে শুদ্ধ হ'ব। তো আপোনালোকক আৰু এটা স্পট দেখাম মই, আহক চাই যাওঁ লাহে লাহে। তো লাহে লাহে যোৱা জীৱনটো উপভোগ কৰা বুলি কৈ গৈছে, তো আমি লাহে লাহে গৈ আছোঁ। তো আমি এতিয়া দেখাই আছোঁ, বহুত ওখ হয়, বহুত ওখ হয়, বহুত ওখ। ভাল লাগিছিলে, কৈ দিয়ক ভাল লাগিছে। পুৰা এডভেঞ্চাৰাছ মাইণ্ড লৈ আমি আহি আছোঁ আজি। এনেও মাইণ্ড লৈ এডভেঞ্চাৰাছ হ'ব লাগে মানুহৰ, তো কিবা এটা জানিবলৈ যেতিয়া হেঁপাহ থাকে। বহুত পুৰণা পুৰণা কাছ আছে, এইটো কাছ আছে, গুৰি আছে, কিবা কিবি ধেৰ জেগাটো আছে। আমি এতিয়া যাম চৰাইপুং গৈ আছোঁ এতিয়া। নেক্সট পইণ্ট আমাৰ লোকেশ্যন চৰাইপুং। বলক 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 বলক, চৰাইপুং চৰাইপুং চৰাইপুং। যাম তলত নামি গৈছোঁ।
কিমান তো আমি এতিয়া যাবলৈ ওলাইছোঁ যিটো জেগাত মানে গোটেই চৰাই চিৰিকটিবিলাকে থাকে, জিৰণি লয় এই ৰিজাৰ্ভখনৰ মাজত। বাকী যিবিলাক পশু পক্ষী আছে চব যিবিলাকে জিৰণি লয়হি, ধুনীয়াকৈ থাকেহি। আমি সেই জেগাডোখৰলৈ যাবলৈ ওলাইছোঁ। তো তাত মানে অকণমান ক্ৰিমিনেল মাইণ্ড লৈ গ'লে নহ'ব তাত, বা তেনেকুৱা মাইণ্ডে যাব নালাগে মানুহ হ'লে। এটা ভাল মন লৈ যাব লাগে সেইবিলাক জেগাত। আমি এতিয়া তালৈ গৈ আছোঁ, আপোনালোকক দেখাবলৈ যত্ন কৰিম। ভাল লাগিছে, বৰ ধুনীয়া জেগা, ইমান ভাল লাগিছে মানে, ঠাণ্ডা জেগা হয় বহুত। এতিয়া যিটো মেইন পুং, চৰাইপুং বুলি কয়, ডিব্ৰুগড় ৰিজাৰ্ভৰ মাজত যিটো আছে জেগাটো চৰাইপুং, সেই চৰাইপুঙৰ আমি মেইন পুংটোলৈ যাবলৈ ওলাইছোঁ। ইয়াতে আছে ব্ৰিটিছৰ দিনত বনোৱা ঘৰ আছে, তাৰপিছত কিবা কিবি বহুত আছে তাত ধুনীয়াকৈ। যি পাওঁ দেখাই যাম। আমি আহিছোঁ প্ৰথমবাৰতো ক'ব নোৱাৰোঁ কি পাওঁ, সেইটো কাৰণে একদম ঠাণ্ডা জেগা। সেই চৰাই মাতে কিউ কিউকৈ শুনিব। গছ এডাল ভাগি পৰি আছে, ইয়াত এটা বস্তুত পূৰা পোৱা যায়, এই ঔটেঙাটো ইয়াত পূৰা পোৱা যায়। ঔটেঙা ঢেৰ হৈ আছে, এটা দুটা নহয়, হাজাৰ শ ঔটেঙা হৈ আছে ইয়াত। ঔটেঙা হৈ আছে, এইবিলাক গছ গছনি। আমি মাজলৈ গৈ আছোঁ। আমি জেগাডোখৰ পালোঁহি, এইডোখৰ জেগাডোখৰ আৰু অকণমান ভিতৰলৈ যাব লাগিব, কিন্তু আমি নগ'লোঁ কাৰণ হাতী আজি এইটো চাইডে আহিছিলে বুলি কৈছে। তো আমি সেইকাৰণে নগ'লোঁ এইডোখৰ জেগা, তো আপোনালোকক দেখুৱাব নোৱাৰিলোঁ। ঠাণ্ডা প্লেচ। মানুহে শান্তি পায় বুলি কয়, সঁচাকৈ আজি আমি আহি শান্তি পাইছোঁ। তাৰপিছত ব্যস্ততাপূৰ্ণ জীৱনত যদি এখন ঠাইত যদি সময় পায় নহয়, তো আপোনালোকে এই এনেকুৱা ধুনীয়াকৈ প্ৰকৃতিৰ মাজত জীয়াবলৈ আহিব। আপোনালোকৰ এই মাইণ্ডত যদি কিবা অলপো মানে কিবা সোমাই থাকে নহয়, সেইবিলাক আউট হৈ যাব মানে। এনেকুৱা প্ৰকৃতি, এনেকুৱা ফ্ৰেছনেছ, ৰিফ্ৰেছ হ'ব আপোনালোকৰ মনটোহে, বহুত ৰিফ্ৰেছ হ'ব পাৰিব। তো আপোনালোকে যদি কেতিয়াবা সময় পায়, আকৌ কৈছোঁ, আপোনালোকে যদি কেতিয়াবা সময় পায় নহয়, এই এনেকুৱা প্ৰকৃতিৰ মাজলৈ আহিব। আপোনালোকে নাযাব হোটেল ৰেষ্টুৰেণ্ট কিবা কিবি এইবিলাকত নাযাব, আপোনালোকে সদায় প্ৰকৃতিৰ মাজত আহিব। তো আমি দিহিং পাটকাই নেশ্যনেল পাৰ্কত আহিছোঁ, পালোঁহি ইয়াত। ইয়াত এনে নেটেড আছে, সেইটো বন বিষয়া কাৰ্যালয়। গৈ আছোঁ। তো আমি এতিয়া দিহিং পাটকাই নেশ্যনেল পাৰ্কৰ মাজলৈ ভিতৰলৈ সোমাই যাম। আজি আমাক বাইক নিবলৈ নিদিলে, ইয়াত হাতী আছে বুলি কৈছে। তো বাইক নিবলৈ নিদিলে, খোজকাঢ়ি যাব লাগিব, কাৰণ হাতীয়ে খেদিলে কোনফালে কেনি যাব লাগে তো মানুহে ক'ব নোৱাৰিবতো বাইকত আহিলে। সেইটো কাৰণে আমাক চিকিউৰিটিৰ লগত যাম, চিকিউৰিটি যাব, ফৰেষ্ট গাৰ্ড। তো ইয়াৰ লগত আমি খোজকাঢ়ি যাম মানে। এতিয়া কি দেখিম আৰু আপোনালোককো দেখাই যাম, সেই যিখিনি আমিও দেখিম আপোনালোকে সেইখিনিয়ে দেখিব। তো ভিডিঅ'টো চাই থাকক। আজি দিহিং পাটকাই আহিছোঁ। দিহিং পাটকাইত আহি এটা বস্তু যদি আমি নেদেখাওঁ মানে, তো সম্পূৰ্ণ ভুল হ'ব। তো আপোনালোকে এই গছজোপা দেখিছে, যিজোপা গছ মই দেখাই আছোঁ, এই ওখ গছকেইজোপা যে, এই ওখ গছকেইজোপা হৈছে মানে অসমৰ ৰাজ্যিক গছ, হলং গছ। অসমৰ ৰাজ্যিক গছ হলং গছ। ইয়াতে দিহিং পাটকাই ইয়াতে বহুত আছে, ইয়াত হাজাৰ গছ আছে ইয়াত। আৰু গছজোপা আপোনাৰ দেখিবলৈ ইমানেই ধুনীয়া হয়, পাতখিনি ওপৰলৈ যায়গৈ, মাজত থাকি যায় ধুনীয়াকৈ। বাঁহজোপা নিচিনা 120 ফুটমান 130 ফুটমান ইমানখিনি ওখলৈকে হয়, তাতকৈ বেছিও যদি হয় নাজানো মই, কিন্তু সিমানখিনি ইয়াত আছেই গছ, ইমানখিনি ওখ গছ এইখন অভয়াৰণ্যত, ৰাষ্ট্ৰীয় উদ্যানত।
তো আপোনালোকে এইবিলাক চব যিমানখিনি ওখ ওখ গছবিলাক আছে নহয় ওপৰত পাত লগাখিনি গোটেইখিনি হেৰি হয় হলং গছ হয় ষ্টেট প্লেণ্ট অফ আছাম ষ্টেট ট্ৰি অফ আছাম তো হলং গছ ইয়াতে আছে আমাৰ সেইটো এণ্টায়াৰ টিমটো যিবিলাক ওখ ওখ গছবিলাক হয় এইবিলাকে হলং গছ ষ্টেট ট্ৰি অফ আছাম হলং গছ আপোনালোকে যদি দেখা নাছিলে আজি দেখাই দিছোঁ হলং গছ বৰ ধুনীয়া হয় গছজোপা ওপৰলৈ একদম জোপোহা হয় গছডাল সম্পূৰ্ণ ওলাই থাকে ধুনীয়া লাগে আৰু এই যে গুটিকেইটা এইকেইটা হলং গছৰ গুটি ৰাজ্যিক গছৰ গুটি হয় এইকেইটা অসমৰ তো এইকেইটা এনেকৈ ৰুব লাগিব আৰু গজিবই চিৰ সেউজীয়া উদ্ভিদ আৰু দিহিং পাটকাই আমি মুখেৰে নামেহে শুনি আছিলোঁ আজি দেখাই দিছোঁ আপোনালোকক দিহিং পাটকাই হাতী ওলাই এলিফেণ্ট কৰিডৰ শ্ল' ড্ৰাইভ লিখা আছে আৰু এইবিলাক যিবিলাক ওখ ওখ গছবিলাক চব হলং গছ হয় এইবিলাক চব হলং গছ হয় এইবিলাক বহুত মূল্যৱান কাঠ পুষ্পা এনেকুৱা নহয় কিন্তু মূল্যৱান হয় বহুত অসমৰ ৰাজ্যিক গছ আহি আছোঁ ডিহিং পাটকাই নেশ্যনেল পাৰ্কৰ ভিতৰলৈ আমি এটা ভালেখিনি ভিতৰলৈ সোমাই আহিলোঁ আৰু ভিতৰলৈ যাব লাগিব চাওক এনেকুৱাই হয় গোটেই জেগাটো কেনেকুৱা হয় দেখাই দিছোঁ একবাৰ ঘূৰাই পাছফালে দেখাইছোঁ আগফালে দেখাইছোঁ চবফালে দেখাই দিছোঁ চাওক কিমান ঘন ডাঠ অৰণ্যৰ মাজত আমি এতিয়া সোমাই আহি আছোঁ আপোনালোকে আহিব পাৰিব বৰ ধুনীয়া জেগা হয় চাফাৰী আছে জীপ চাফাৰী পাৰিব ধুনীয়াকৈ কৰিবলৈ সেইটো সুবিধা আছে আহিব ইয়াত কিনো পায় বুলি ক'লে ইয়াত বিশেষকৈ বাঘ ভালুক হাতী পহু সুগৰী পহু পায় ইয়াত বেছিভাগ মানে কি হ'ল ইয়াত লেপাৰ্ডৰ কাৰণে থাকিব নোৱাৰে সেইকাৰণে গাঁৱলৈ বেছি গুচি যায় ঢোল আছে আৰু সেই এটাৰ কাৰণে নেশ্যনেল পাৰ্ক ঘোষণা কৰিছে ৰাং কুকুৰ আছে ন ইয়াত কি পায় বাঘ পায় ইয়াত BSNL ক'ব লাগিব কৈ আছোঁ নিজৰ ট্ৰেইন আনিলে কিমান লাগে 3% অকল তাতে দিব ভাইটি এইফালে দিয়া নতুন সেইটো একচুৱেলি বস্তুটোৱে গ্ৰাছলেণ্ড সেইটো পশু পক্ষীৰ কাৰণে আমাৰ ইয়াত আকৌ পশুটো এনেকুৱা জেগাত থাকে ধৰক সমান জেগা দ্বীপ জংঘলটো বেছি এখন বেছি ডাঠ হয় নাই বেছি সেইকাৰণে গ্ৰাছলেণ্ডটো নাই গ্ৰাছলেণ্ড নাই তোমাৰ মানে কি সেই গ্ৰাছলেণ্ডটো নাই আৰু